নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছোঁ ওঠৰশ পঁচাশী চনৰ পৰা বা আমি ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ স্থাপনৰ দিনৰ পৰা নাইনটিন ফৰ্টি চেভেনলৈকে ইণ্ডিয়ান নেশ্যনেল মুভমেন্ট বা আমার ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্রামের সময়ছোৱাখিনি এই সময়ছোৱাখিনিত আমি বিভিন্ন ধরনের ঘটনা পরিঘটনা দেখিবলৈ পাম আর এই সময়ছোৱাখিনি এক্সাম পার্সপেক্টিভর কারণে খুব বেশি ইম্পৰ্টেণ্ট হয়ে যায় সেইবাবেই আমি আলোচনা কৰি আছোঁ আর আমি লাস্ট পার্টত আলোচনা কৰিছিলোঁ যে ইন্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ স্থাপন হৈছিলে যোনটো আমাৰ এইটিন এইটীি থ্ৰী চনৰ ইন্ডিয়ান নেশ্যনেল কনফাৰেঞ্চ আৰু এইটিন এইটি ফৰ চনৰ ইন্ডিয়ান নেশ্যনেল ইউনিয়ন এই দুয়োটা সংগঠন লাগি এইটিন এইটী ফাইভ বা ইন্ডিয়ান ন্যাশনাল কংগ্রেস বা চিৰ স্থাপন কৰিছিলে এ ও হিউমে এজন ব্রিটিশ সিভিল সার্ভেন্টে গতিকে এ অ' হিউমে প্ৰথমখন ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ অধিৱেশন অনুষ্ঠিত কৰিছিলে যোনখিনি আমাৰ আছিলে গকুল দাস তেজপাল সংস্কৃত কলেজ বম্বেত আৰু পুনেত হোৱা কথা আছিলে কিন্তু পুনেৰ পৰা শ্বিফ্ট কৰি দিয়া হৈছিলে বম্বেলৈকে কাৰণ পুনেত তেতিয়া কলেৰা বেমাৰ বিয়পি আছিলে গতিকে এইখিনি আছিলে খুব ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন তাৰপাছত আকৌ আমি চাইছিলোঁ যে কদম্বিনী গাংগুলী কলকাতা ইউনিভাৰ্চিটিৰ প্ৰথমজনী গ্ৰেজুৱেট মহিলাই এড্ৰেছ কৰিছিলে আমাৰ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ অধিৱেশন এইটিন এইট্টি নাইন চনত আৰু প্ৰথমজনী মহিলা সভাপতি আছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ এনি বেছেণ্ট প্ৰথমজন প্ৰথমজন সভাপতি আছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ বা প্ৰথম অধিৱেশনৰ সভাপতি আছিলে ডাব্লিউ চি বেনাৰ্জী বা উমেশ চন্দ্ৰ বেনাৰ্জী আমি এই কথাবিলাক ইতিমধ্যে আলোচনা কৰিছোঁ আৰু মহাত্মা গান্ধী বা আমি যোনটো মহাত্মা গান্ধীয়ে সভাপতিত্ব কৰিছিলে আই এন চি বা ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ আমি কিমান চনত পাইছিলোঁ নাইণ্টিন টুৱেণ্টি ফ'ৰ চনত বেলগাম চেচন তেওঁ সভাপতিত্ব কৰিছিলে তাৰপাছত আকৌ আমি চাইছিলোঁ যে জৱাহৰলাল নেহৰুৱে সভাপতিত্ব কৰিছিলে জৱাহৰলাল নেহৰুৱে সভাপতিত্ব কৰিছিলে নাইণ্টিন টুৱেণ্টি নাইন চনৰ লাহৰ চেচনত তাৰপাছত আকৌ আমি চাইছিলোঁ যে সুভাষ চন্দ্ৰ বসুৱে সভাপতিত্ব কৰিছিলে নাইনটিন থাৰ্টি এইট চনৰ হাৰিপুৰা চেচন তেওঁ সভাপতিত্ব কৰিছিলে কংগ্ৰেছৰ এই অধিৱেশনখন তাৰপাছত আকৌ আমি চাইছিলোঁ কংগ্ৰেছৰ প্ৰথমজন মুছলিম সভাপতি আছিলে বদেৰুদ্দিন তৈয়াবজী গতিকে এই গোটেই ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট ইনফৰমেশ্যনবিলাক আমি লাষ্ট পাৰ্টত আলোচনা কৰিছোঁ যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে চাবলৈ অনুৰোধ জনালোঁ গতিকে আজিৰ এই পাৰ্টটোত আমি আলোচনা কৰি মড্ৰেট ফেচ এণ্ড এক্সট্ৰিমিষ্ট ফেচ গতিকে আমি এইট নাইন টেনৰ সমাজ বিজ্ঞানত প্ৰায়ে দুটা শব্দ পাই আহিছোঁ নৰমপন্থী আৰু চৰমপন্থী গতিকে ভাৰতৰ স্বাধীনতা সংগ্ৰামত কিছু আমাৰ স্বাধীনতা সংগ্ৰামী নেতা আছিলে নৰমপন্থী আৰু কিছু স্বাধীনতা সংগ্ৰামী নেতা আছিলে চৰমপন্থী গতিকে এটা টাইম পিৰিয়ড আছে যোনটো আমি এইটিন এইট্টি ফাইভ যোনটো কংগ্ৰেছৰ স্থাপনৰ দিনৰ পৰা নাইণ্টিন জিৰ' ফাইভ নাইনটিন জিৰ' ফাইভৰ এটা খুব ডাঙৰ ঘটনা হৈছিলে যোনটো আমি বেংগল বিভাজন বুলি আমি কওঁ বা বেংগল পাৰ্টিশ্যন অফ বেংগল বুলি কওঁ লৰ্ড কাৰজানৰ দিনত হৈছিলে বা লৰ্ড কাৰজনে অৰ্ডাৰ দিছিলে গতিকে এই বেংগল বিভাজনৰ সময়লৈকে কংগ্ৰেছৰ স্থাপনৰ পৰা আমি নৰমপন্থীৰ কাল বুলি কওঁ বা নৰমপন্থী কাল বুলি কওঁ গতিকে আমি ইয়াত আলোচনা কৰিম তেওঁলোকৰ কাম কৰাৰ ধৰণ কেনেকুৱা আছিলে নৰমপন্থীৰ কেইজনমান ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট লিডাৰৰ নাম আমি চাম পৰীক্ষাত খুব বেছি আহি থকা আমি দেখিবলৈ পাওঁ গতিকে তেনে কি ধৰণৰ তেওঁলোকে সফলতা অৰ্জন কৰিছিলে সেই বিষয়েও আমি চাম লগতে আকৌ আমি আলোচনা কৰিম এক্সট্ৰিমিষ্ট ফেচ যোনটো আমাৰ চৰমপন্থী নেতা গতিকে চৰমপন্থী নেতাবিলাকে কিছুমান এক্সট্ৰিম বা তেওঁলোকে চৰম কিছুমান নীতি তেওঁলোকে অৱলম্বন কৰিছিলে ব্ৰিটিছক খেদি পঠোৱাৰ বাবে বা যদি ব্ৰিটিছে আমাৰ ইণ্ডিয়ানক অত্যাচাৰ কৰে ভাৰতীয় মানুহক তেনেহ'লে তেতিয়াও এই চৰমপন্থী নেতাসকলে বিশ্বাস কৰিছিলে যে আমিও ব্ৰিটিছক মাৰি পঠোৱাব লাগিব গতিকে এনেধৰণে তেওঁলোকৰ নীতি নিৰ্দেশনাবিলাক আমি চাম তেওঁ চৰমপন্থী নেতা কোন কোন আছিলে বিশেষকৈ আমি যোনটো লাল বাল পাল বুলি আমি জানো ইতিমধ্যে আমি নাইন টেনৰ সমাজ বিজ্ঞানত পাই আহিছোঁ গতিকে এই গোটেই কথাবিলাক আমি আজিৰ এই পাৰ্টটোত আলোচনা কৰিম গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে ইয়াত দিয়া আছে মদ্ৰেছ মডৰেট ফেচ এণ্ড এক্সট্ৰিমিষ্ট ফেচ যোনটো আমি অসমীয়াত ক'ব পাৰোঁ নৰমপন্থী আৰু চৰমপন্থীৰ কাল গতিকে নৰমপন্থীৰ সময়ছোৱা কিমান চনৰ পৰা কিমান চনলৈকে ইতিমধ্যে আমি চাইছোঁ ওঠৰশ পঁচাশী চনৰ যোনটো আমাৰ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ স্থাপন হৈছিলে তেতিয়াৰে পৰা নাইণ্টিন জিৰ' ফাইভ যেতিয়া বেংগল পাৰ্টিশ্যন বা বেংগল বিভাজন হৈছিলে সেই সময়ছোৱাখিনিক আমি ক'ম নৰমপন্থীৰ সময়ছোৱা বা মডৰেট ফেচ আমাক এক্সামত সুধি দিব পাৰে যে কোনখিনি সময়ছোৱাক আমি মডৰেট ফেচ বুলি কওঁ তেতিয়া আমাক অপশ্যন দি দিব এইটিন এইট্টি ফাইভ টু নাইণ্টিন জিৰ' ফাইভ তাৰপাছত এইটিন নাইণ্টি টু টু থাউজেণ্ড নাইণ্টিন টুৱেণ্টি গতিকে এনেধৰণে আমাক সময়ছোৱাত দি দিব নাইণ্টিন টুৱেণ্টি টু নাইণ্টিন ফ'ৰ্টি চেভেন তেতিয়া আমি এই অপশ্যনটোত ক্লিক কৰিব লাগিব যোনটো আমাৰ এইটিন এইট্টি ফাইভ টু নাইণ্টিন জিৰ' ফাইভ গতিকে নেক্সট দি আছে ডেভেলপমেণ্ট এণ্ড কনচলিডেশ্যন অফ ফিলিং অফ নেশ্যনেল ইউনিটি ই ৰেচপেক্টিভ অফ ৰেচ কাষ্ট ৰিলিজন অ'ৰ প্ৰভিন্স গতিকে প্ৰভিন্স মানে আমাৰ ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ তেতিয়া বেলেগ বেলেগ প্ৰভিন্স আছিলে গতিকে সেই গোটেইবিলাকে এক লগ হৈ তেওঁলোকৰ কাষ্ট পাহৰি তেওঁলোকৰ ৰেচ পাহৰি বা তেওঁলোকৰ ধৰ্মৰ ওপৰত গৈ গোটেই ভাৰতৰ নাগৰিকে এক লগ হৈ এটা যোনটো এটা নেশ্যনেল এক্সপ্ৰেচন পাইছিলে আমাৰ ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টে সেইটো এই মডৰেট ফেচৰ বা নৰমপন্থী মানুহসকলৰ প্ৰচেষ্টাতে হৈছিলে ওঠৰশ পঁচাশী চনত যোনটো ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ হিচাপে এটা নেশ্যনেল এক্সপ্ৰেছন লাভ কৰিছিলে তাৰপাছত আকৌ দিয়া আছে পিচফুল কনষ্টিটিউচনেল এজিটেশ্যনছ গতিকে তেওঁলোকে প্ৰেয়াৰ এণ্ড পেটিশ্যনছ ৱেৰ দা ইনষ্ট্ৰুমেণ্ট অফ ৱৰ্ক গতিকে তেওঁলোকে ব্ৰিটিছসকলৰ পৰা বিভিন্ন ধৰণৰ দাবীবিলাক তেওঁলোকে প্ৰেয়াৰ বা তেওঁলোকে প্ৰাৰ্থনা কৰি বা বিভিন্ন ধৰণৰ পিটিশ্যন ফাইল কৰি গতিকে তেওঁলোকে কনষ্টিটিউচনেল মিনছত খুব বেছি বিশ্বাস কৰিছিলে বা তেওঁলোকে সাংবিধানিক ৰূপে তেওঁলোকে নিজৰ কাম কাজবিলাক কৰিবলৈ চেষ্টা কৰিছিলে কোনো ধৰণৰ এক্সট্ৰিম ষ্টেপ তেওঁলোকে লোৱাৰ পৰা বিৰত আছিলে বা তেওঁলোকে বিৰোধিতা কৰাৰ পৰা তেওঁলোকে বিৰত আছিলে কিন্তু তেওঁলোকে তেওঁলোকৰ ব্ৰিটিছসকলৰ লগত ডিছকাশ্যনত পাৰ্ট ল'ব বিচাৰিছিলে তেওঁলোকে এইটিন এইটি ফাইভত কংগ্ৰেছৰ স্থাপনৰ পাছৰে পৰাই তেওঁলোকে ডিমাণ্ড ৰাখিবলৈ আৰম্ভ কৰিছিলে যে আমাৰ ভাৰতবৰ্ষৰ নাগৰিকৰ স্বাৰ্থত ভাৰতবৰ্ষৰ নাগৰিকৰ লগত জড়িত কথাবিলাক আমি ব্ৰিটিছ পাৰ্লিয়ামেণ্টত বা ব্ৰিটিছৰ যোনবিলাক লেজিচলেটিভ এচেম্বলি আছে তাত আমি আলোচনা কৰিব বিচাৰোঁ বিভিন্ন ধৰণৰ ফাইনেন্সিয়েল মেটাৰবিলাকত তেওঁলোকে ডিছকাশ্যনত পাৰ্ট ল'ব বিচাৰিছিলে তাৰপাছত আকৌ তেওঁলোকে আমাৰ ভাৰতীয় নাগৰিকসকলক লেজিচলেটিভ কাউঞ্চিলত নমিনেশ্যন দিব লাগিছিলে বা তেওঁলোকে ইলেকশ্যনৰ দাবী কৰিছিলে যে আমাৰ ইলেকশ্যনৰ থ্ৰু দি ভাৰত ভাৰতীয় নাগৰিকসকলক আমাৰ ব্ৰিটিছৰ লেজিচলেটিভ কাউঞ্চিলত তেওঁলোকে নিজৰ প্ৰাৰ্থিত্ব বিচাৰিছিলে তাৰপাছত আকৌ দিয়া আছে ডেছ ছাকচিডেড ইন পাছিং দ্য ইণ্ডিয়ান কাউঞ্চিল এক্ট অফ এইটিন নাইনটি টু হুইচ এলাউড চাম মেম্বাৰ্চু বি ইনডাইৰেক্টলি ইলেক্টেড বাই ইণ্ডিয়ানছ বাট কিপিং দ্য অফিচিয়েল মেজৰিটি ইন টেক্ট গতিকে এই কথাখিনিকে ইয়াত দিয়া আছে যে তেওঁলোকে ডিমাণ্ড মডৰেট মানুহবিলাকে বা মড্ৰেট লিডাৰবিলাকে বা নৰমপন্থী লিডাৰবিলাকে তেওঁলোকে ডিমাণ্ড ৰখা আৰম্ভ কৰিছিলে যে ইলেকশ্যনৰ থ্ৰু দি আমাৰ ভাৰতীয় নাগৰিকসকলক বা ভাৰতীয় লিডাৰ কিছুমানক লেজিচলেটিভ কাউঞ্চিলত বা লেজিচলেটিভ এচেম্বলিত তেওঁলোকে প্ৰাৰ্থিত্ব প্ৰদান কৰিব লাগে তাৰপাছত সেই সময়ৰ যোনটো আমাৰ ব্ৰিটিছ অধিকাৰী আছিলে তেওঁ আছিলে লৰ্ড ডাফৰিন আৰু তেওঁ এই মেটাৰটো তেওঁ চালি জাৰি চোৱাৰ বাবে এখন কমিটি নিৰ্ধাৰণ কৰিছিলে আৰু সেই নিমিত্তে তেওঁলোকে ইলেকশ্যনৰ বিৰোধিতা কৰিলে ব্ৰিটিছে কিন্তু তেওঁলোকে নমিনেশ্যনৰ থ্ৰু দি বা এটা ইনডাইৰেক্ট ইলেকশ্যনৰ থ্ৰু দি ভাৰতীয় নাগৰিকসকলক এই ব্ৰিটিছৰ লেজিচলেটিভ এচেম্বলিত তেওঁলোকে ছিট প্ৰদান কৰিছিলে আমাৰ ভাৰতীয় নাগৰিকসকলক গতিকে এইটো মড্ৰেটবিলাকৰ ডিমাণ্ডৰ কাৰণে হোৱা বুলি আমি ক'ব পাৰোঁ বা তেওঁলোকে ডিমাণ্ডটো আগবঢ়াই ৰখাৰ কাৰণেহে এই মড্ৰেট মড্ৰেট লিডাৰসকলৰ কাৰণে এই ছাকচেছটো আমি পোৱা বুলি ক'ব পাৰোঁ আৰু এইটোৱে আমি এটা ফাৰ্ষ্ট টাইম ইণ্ডিয়ান মানুহৰ ৰিপ্ৰেজেণ্টেশ্যন বা আমাৰ ভাৰতীয় নাগৰিকখিনিৰ ফালৰ পৰা এটা ৰিপ্ৰেজেণ্টেশ্যন লেজিছলেটিভ এচেম্বলিত আমি থকা বা পাবলৈ সক্ষম হোৱা বুলি আমি ক'ব পাৰোঁ তাৰপাছত আকৌ দিয়া আছে এ অ' হিউম দাদা দাদাভাই নাৰজি বাদৰুদ্দিন টায়জী এম জি ৰাণাডে ডাব্লিউ চি বেনাৰ্জী জি কে গোখলে আনন্দ মোহন বোছ ৱেৰ ছাম অফ দ্য প্ৰমিনেণ্ট মডৰেট লিডাৰ্ছ গতিকে এইখিনি আছিলে এইকেইজন আছিলে খুব নামী দামী বা খুব নাম থকা মডৰেট বা নৰমপন্থী লিডাৰ কিছুমানৰ নাম গতিকে আমি ইয়াৰ পৰা এক্সামত কুৱেশ্যন পাব পাৰোঁ আমাক চাৰিটা লিডাৰৰ নাম দি দিব এ অ' হিউম বা দাদাভাই নাৰোজি তাৰপাছত বাদৰুদ্দিন টায়াবজী লগতে দিলে লগতে দিলে লালবাল পালৰ ভিতৰত এজন বং বংকিমচন্দ্ৰ যোনটো আমাৰ আছিলে তাৰপাছত আমাক দি দিব পাৰে বিপিন চন্দ্ৰ পাল গতিকে লগতে আমাক যদি দি দিয়ে দাদা ভাই নাৰজী বদেৰুদ্দিন তায়ভজী এম জি ৰাণা দে আৰু বিপিন চন্দ্ৰ পাল এওঁলোকৰ মাজত কোনকেইজন মডাৰেট লিডাৰ বুলি আমাক চিলেক্ট কৰিব পাৰিব তেতিয়াহ'লে এই ওপৰকেইজন আমাৰ মডৰেট লিডাৰ হৈ যাব গতিকে আমাক চাৰিজন মড লিডাৰৰ নাম দিব পাৰে তাৰ ভিতৰত কোনজন মডৰেট লিডাৰ তাত আমাক চিলেক্ট কৰিব দিব পাৰে গতিকে খুব বেছি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন বা খুব বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াৰ পৰা আমি আশা কৰিব পাৰোঁ এ অহিউম দাদা ভাই নাৰৌজী বদৰুদ্দিন তহজি এম জি ৰাণাডে ডাব্লিউ জি বেনাৰ্জী জি কে গোখলে আনন্দমোহন বোছ ৱেৰ ছাম অফ দ্য প্ৰমিনেণ্ট মডৰেট লিডাৰ্ছ গতিকে এইকেইজন আছে নৰমপন্থী খুব নামি নাম থকা লিডাৰ্ছ তাৰপাছত ইয়াত আছে দে ৱৰ্ক টু ক্ৰিয়েট এ ষ্ট্ৰং পাব্লিক অপিনিয়ন টু এৰ'জ কনচিয়াচনেছ এণ্ড নেশ্যনেল স্পিৰিট গতিকে তেওঁলোকে গোটেই ভাৰতীয় নাগৰিকসকলক একলগ কৰি ভাৰতৰ স্বাধীনতা সংগ্ৰামত এক লগ কৰাৰ যোনটো তেওঁলোকৰ মাজত তেওঁলোকৰ মনৰ মাজত যোনটো এটা নেশ্যনেল স্পিৰিট বা স্বাধীনতা সংগ্ৰামৰ যোনটো মনোভাৱ সেইটো গঢ়ি তোলাত এই মড্ৰেদ লিডাৰসকলৰ খুব বেছি অৰিহণা থকা বুলি আমি ক'ব পাৰোঁ তাৰপাছত দিয়া হৈছে দে পাৰ্চুৱেডেড দ্য ব্ৰিটিছ গভাৰ্মেণ্ট এণ্ড ব্ৰিটিছ পাব্লিক অপিনিয়ন টু ইণ্ট্ৰডিউচ ৰিফৰ্মছ ইন ইণ্ডিয়া গতিকে তেওঁলোকে নিজৰ ডিমাণ্ডৰ থ্ৰুটি ব্ৰিটিছসকলক বাধ্য কৰাইছিলে যে ব্ৰিটিছসকলে ৰিফৰ্ম কিছুমান ভাৰতবৰ্ষত তেওঁলোকে লাগু কৰিবলৈ বা ব্ৰিটিছ কিছুমান ৰিফৰ্ম তেওঁলোকে আনিবলৈ বাধ্য হৈছিলে এই মড্ৰেড লিডাৰসকলৰ দাবীৰ কাৰণে তাৰপাছত আমি নেক্সট ভিডিঅ'ত এই ভিডিঅ'টোত আমি মড্ৰেড লিডাৰসকলৰ তেওঁলোকৰ কাম কাজৰ বিভিন্ন ধৰণৰ টেকনিকবিলাক আমি আলোচনা কৰিলোঁ তাৰপাছত তেওঁলোকৰ লিডাৰসকলৰ নামবিলাক আমি চালোঁ গতিকে এই গোটেই কথাখিনি খুব বেছি ইম্পৰ্টেণ্ট হৈছে এক্সাম পাৰ্চপেক্টিভৰ কাৰণে গতিকে ইয়াত আমি এটা ৰিভিজন কৰি লওঁ এইটিন এইট্টি ফাইভৰ পৰা নাইণ্টিন জিৰ' ফাইভলৈকে নাইণ্টিন জিৰ' ফাইভলৈকে এই সময়ছোৱাখিনিক আমি মডৰেট ফেজ বা নৰমপন্থীৰ কাৰ্যকাল বুলি আমি কওঁ যোনখিনি আমি কংগ্ৰেছৰ স্থাপনৰ পৰা বেংগল বিভাজনলৈকে আৰু এই বেংগল বিভাজনৰ কাৰণে চৰমপন্থীৰ উদয় হোৱা বুলিও আমি ক'ব পাৰোঁ বা তাৰ আগৰ পৰাই মানুহ কিছুমান ছেটিছফেকশ ছেটিছফাই হোৱা নাছিলে তেওঁলোকৰ কাম কাজৰ পৰা আৰু এওঁলোকৰ কি ধৰণৰ কাম কাজৰ নীতি কি আছিলে এই ইয়াৰ ওপৰত খুব বেছি ইম্পৰ্টেণ্ট এটা কুৱেশ্যন আহি থকা দেখিবলৈ পাওঁ যে নৰমপন্থীসকলৰ কামৰ তেওঁলোকৰ প্ৰক্ৰিয়া কি আছিলে এতিয়া আমি ক'ব লাগিব প্ৰেয়াৰ পিটিশ্যন আৰু এজিটেশ্যন বা তেওঁলোকে সাংবিধানিক মিনচ বা সাংবিধানিক হিচাপে তেওঁলোকে কাম কাজ কৰাটো প্ৰিফাৰ কৰিছে তাৰপাছত আমাৰ মডৰেট লিডাৰসকলৰ ভিতৰত খুব বেছি ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট লিডাৰ কিছুমান হ'ল এ অউম দাদা বেনাৰজী বদৰুদ্দিন তৈয়াবজী এম জি ৰাণাডে ডাব্লিউ চি বেনাৰ্জী জি কে গোখলে আনন্দ মোহন বোজ ৱেট চাম অফ দ্য প্ৰমিনেণ্ট মডেৰেট লিডাৰ্ছ গতিকে আৰু তেওঁলোকে গোটেই মানুহবিলাকৰ মাজত মনত এটা নেশ্যনেল সংগ্ৰাম যোনটো আমাৰ স্বাধীনতা সংগ্ৰামৰ এটা মনোভাৱ গঢ়ি তোলাত খুব বেছি নিজৰ অৰিহণা দিছিলে গতিকে এইখিনি আছিলে আমাৰ মডৰেট ফেচ বা আমি নৰমপন্থী কাৰ্যকাল নেক্সট আমি চাম এক্সট্ৰিমিষ্ট ফেচ বা চৰমপন্থীৰ কাৰ্যকাল গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থেংক্স ফৰ ৱাচিং